হেল্ল, মোৰ মৰমৰ বন্ধু বান্ধৱীসকল আৰু মোৰ মৰমৰ বয়োজ্যেষ্ঠ শ্ৰদ্ধাৰ বয়োজ্যেষ্ঠসকল, সকলোলৈকে মোৰ নমস্কাৰ আৰু শ্ৰদ্ধা মৰম চেনেহ জনাই মোৰ ভিডিঅ'টি দিবলৈ লৈছোঁ। গতিকে চাওকচোন ভিডিঅ'টি কেনেকুৱা লাগে, ভিডিঅ'টি চাই ল'ব, চোৱাৰ পিছত কেনেকুৱা লাগে কমেণ্টত লিখিব। আৰু এয়া মোৰ ট্ৰেংগল হাৰ্ট, চ' মই দেখুৱাই যাওঁ। ট্ৰেংগল হাৰ্ট আছে, এয়া ৱেণ্ডিং জিও আছে, এয়া ডেভিল বেকবোন আছে, সকলোখিনি। চ' বন্ধু বান্ধৱীসকল, মোৰ নাম মালা ৰাজকোঁৱৰ, মই আজি আপোনালোকক এইখিনি দেখুৱাওঁ। গতিকে চাওক ভিডিঅ'টো, মই আৰম্ভ কৰোঁ। এই ট্ৰেংগল হাৰ্ট বহুত হৈ গ'ল মোৰ, ইজি এইখিনি গ্ৰ' কৰিবলৈ ইজি হ'লেও ইয়াৰ তাৰিকা আছে অলপ, তাৰিকাখিনি নহ'লেও ই বহুত বেয়া হৈ যায়। মই ৰ'দতে আছে, ৰ'দত থৈছোঁ। এইটো এটা, এইটো ইমান দীঘল হৈ গৈছেগৈ, এয়া চাওক। এইকেইটা সৰু সৰুকৈ এনেই গ্লাছত, ডিছপ'জেল গ্লাছত দি থৈছোঁ, তথাপিতো ইহঁতি এনেকেই হৈছে। ইয়াক বালিয়া মাটি দিওঁ মই, আৰু পানীটো কমেই লাগে, তথাপিতো পানী লাগে, ভিতৰত ইনডোৰত থ'লে পানী দি থাকিব লাগে মাজে মাজে, আৰু বাহিৰত থ'লেওতো লাগে। ৰ'দত থ'লে ই ৰঙা পৰি যায়, কিন্তু ছাঁত থাকিলে বহুত ধুনীয়া গ্ৰ' হয়, ডাৰ্ক কালাৰ হৈ যায়, ডাৰ্ক গ্ৰীণ হৈ যায়। এইটো চাইৰিচা বুলি কয়, মই নামটো পাইছিলোঁ, অৰ্ণামেণ্টেল হয়। এইটো ইয়াত এনেকৈ দি থৈছোঁ, এইটো এটা চিলভিয়া আছে, ইয়াত ফুলি গ'ল চিলভিয়া, মই এতিয়াই জাষ্ট এনেকৈ কাটিং কৰি দিছোঁ আগটো। তাৰপিছত এইটো কাচুলাই হয় চাকুলেণ্ড প্লেণ্টৰ, এইকেইটাও এনেকৈ দি থৈছোঁ। এইটো পটুলাকা এটা আছে সৰু, ৰহিও এটা আছে, এইটো ৰহি। এইটো ৰহিও এক বছৰ পাৰ হৈ গ'ল মোৰ, ইয়াত এনেকেই আছে, মই একো প্ৰতিপাল নকৰোঁ তাক, পানী পায়, ৰ'দ পায়, এনেকেই আছে। গতিকে এইটো হ'ল এল'ভেৰা, এইটো মিডিয়াম কোৱালিটি এল'ভেৰাটো। ইয়াত এনেকৈ অলপ আছে আৰু ফুল, ইয়াত এখন অকণমান যেনেকৈ তেনেকৈ চালি অকণমান দি লৈছোঁ আৰু, বহুত ৰ'দ পৰে মোৰ, ৰ'দৰ কাৰণে ফুল থ'বলৈ মোৰ বহুত অসুবিধা, য'ত ত'ত মই জিতি কৰি লৈছোঁ। এইটো এটা পাইপৰ হেৰিতে এইটো ক্ৰাছুলা দি থৈছোঁ, এইটো এটা ট্ৰাংগুল হাৰ্ট। এইটো ৱেণ্ডিং জিও ইয়াতে থৈছোঁ, এনেকৈ এইটো এটা ট্ৰাংগুল হাৰ্ট। এইকেইটা ডেভিলছ বেকবোন দুটা ইয়াত এনেকৈ লগাই থৈছোঁ। ডেভিলছ বেকবোন মোৰ আৰু আছে, দেখুৱাম, এইখিনি বাগান ভেলিয়া পচাইছোঁ, পোখা মেলিছে। এটা ফায়াৰ বল, এইটো নাইট কুইন হয়, ৰ'দত আছিলে, মই কালি ছাঁহলৈ আনি থৈছোঁ। আৰু এটা আছে নাইট কুইন, আৰু মোৰ পচাই থোৱা আছে এজোপা চিলভিয়া, এজোপা ডাঙৰ জবাজোপা মোৰ কলি মেলি আছে ডাঙৰ ডাঙৰকৈ। বন্ধু বান্ধৱীসকল, আৰু মোৰ ইয়াত এইখিনিয়ে থৈছোঁ, এইকেইটা ফৰগেট মিনট, এইটো ফুলি গ'ল, ফুলি যোৱাৰ পিছত আকৌ এনেকৈ গ্ৰ' হৈছে, আকৌ ফুলিবগৈ নেকি এবাৰমান। মন্টাচেৰা আছে, এয়া এনেকৈ আছে, এইবিলাক কটন আছে, এইকেইটা এনেকৈ বনাই দিছোঁ, এটা দুটা তিনিটা, এই তিনিটাত এনেকৈ দি দিছোঁ। এইটো বহুত ভাল লাগে, ইয়াৰ গ্ৰ'টো, কালাৰ খুব জিলিকনি উঠে ইয়াৰ,
बहुत झिलिकनी उठे एटु रोडोटु थबो पारी साहटु थबो पारी किंतु पानी पाई थाकिले ई दुनिया ग्रो होई गई थाके एटु एगिटा एटु एटा वस्तन एटु फार्न आसे एटु फार्न होय एनके आसे एबिला घरु हुराके अलग अपराजिता आसे टिकोमा आसे एटु टिकोमा एटु अपराजिता बिनका अपराजिता खुलिले এনেকে আছে অলপ ইয়াত এফালেও আছে এটো পলিয়াস আছে ফিলোডেন্ড্রন এনেকে ওয়েস্টন এবিলাক ডার্সিনা এটো এটা নাইট কুইন এনেকে আছে ইয়াত অলপ আৰু আগত আছে এডোখৰ সৰু জেগা অলপ মই সেইকাৰণে এনেকে থৈছোঁ বন্ধু বান্ধৱীসকল ইয়াৰ লগতে ফুলৰ লগতে মই এনেকে ডালিম লগাইছোঁ আৰু মধুৰি লগাইছোঁ এইখিনি ডালিম মোৰ এনেকৈ ডালিম ডালিম বহুত লাগি আছিলে ডাল ভৰি লাগি আছিলে কিন্তু কথাটো হ'ল কি বান্দৰ আমাৰ ইয়াত বান্দৰৰ প্ৰকোপ বহুত বেছি কিন্তু এফালেও আছে মোৰ ডালিমেই ডালিম গোটেই ডালিমেই ঢেৰ লাগিছিলে বান্দৰৰ কাৰণে মই ডালিম এটা আমি খাবলৈ নাপাওঁ ৰাখিব নোৱাৰোঁ এয়া এয়া ছালৰলৈকে লাগি আছে এয়া বহুত ডালিম বহুত সৰুৱাই শেষ কৰি দিলে বান্দৰে ঢেৰ আছিলে মধুৰি বগা মধুৰিটো আছে গ্ৰীণ কালাৰ মধুৰিটো এইটো মোৰ ৰঙাটো ৰেড কালাৰ হয় মানে চকলেট কালাৰ এইকেইটা মধুৰি এনেকুৱা এইটো চকলেট কালাৰ মধুৰি এইটোও খাবলৈ নাপাওঁ আমি খাবলৈ মন যায় পকিলে বিচাৰোঁ খাবলৈ নাপাওঁ বান্দৰৰ পৰা বান্দৰে গোটেই এইজোপা লাগিছে বহুতলেই লাগিছে হ'ল গছজোপা কিন্তু বান্দৰৰ পৰা আমি খাবলৈ নাপাওঁ ইয়াত তথাপিতো দেখিবলৈ শুৱনি হ'বৰ বাবে মই এনেকৈ থৈ দিছোঁ এই ছালত পৰি আছে ডালিম বান্দৰে আহি ৰাতিপুৱা এইখিনি পেলাই থৈ গ'ল খাই থৈ গ'ল গতিকে বন্ধু বান্ধৱীসকল এইজোপা মন্ত্ৰাচৰা এইজোপা দুবছৰ হ'ল মোৰ ডাঙৰ হৈছে ইয়াৰ ডাল কাটি মই আকৌ পচাইছোঁ লগাইছোঁ আৰু ডাঙৰ কৰিছোঁ এনেকৈ এইবিলাক গতিকে বন্ধু বান্ধৱীসকল এইখিনিকে দেখুৱালোঁ আজি মই এয়া ফায়াৰ বল আছে ডিফেন্স বাচি আছে লগতে একেলগে এইখিনি গতিকে আজি এইখিনিকে দেখুৱালোঁ আপোনালোকক মই আৰু দেখুৱাম ভিডিঅ' গতিকে চাওক কেনেকুৱা লাগে কমেণ্ট বক্সত লিখিব আৰু নতুনকৈ যিসকলে চাইছে ছাবস্ক্ৰাইব কৰিব নটিফিকেশ্যন প্ৰেছ কৰিব তেতিয়া ভিডিঅ'বিলাক চাই থাকিবলৈ পাব এইখিনি কটন ছাইডত আছে মোৰ চাওক গতিকে আজি এইখিনিকে দেখুৱালোঁ আপোনালোকক সকলোলৈকে মোৰ শ্ৰদ্ধা ভক্তি জনাই মোৰ ভিডিঅ'টো এতিয়া মই ইমানতে শেষ কৰোঁ গতিকে কমেণ্ট বক্সত লিখিব কেনেকুৱা লাগিলে চাই ভিডিঅ'টি চ' সকলো কুশল মংগলে থাকক ছেফটিত থাকক চ' বাই বাই টেক কেয়াৰ